Namaskar, মোৰ নাম অনামিকা নাথ মই দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ পৰা অৰ্থনীতি বিষয়ত স্নাতক পঢ়ি আছোঁ মই 2018 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 86.1% নম্বৰ হ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিলোঁ আৰু 2020 বৰ্ষত মই 89.6% নম্বৰ হ ছটা বিষয়ত লেটাৰ মাৰ্কেৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ আৰু মই ইংলিছত পাইছিলোঁ 86 ইকনমিক্সত 90 political science at 86 logic and philosophy at 97 assamese at 89 aru education at 86 number pabole hokkom hoisilo aru moi orthoniti rajniti aru english bikhoy tu stc center at tuition loisilo aru bishesh koi ei stc center at saptahik bhabe porikha onusthito korar dara তার অহতিক মূল্যায়ন হয় আৰু যাৰ দ্বাৰা শিক্ষাৰ্থীসকল যথেষ্টভাৱে লাভৱান হ'বলৈ সক্ষম হয় আৰু 2021 বৰ্ষত এছটিচি চেণ্টাৰত এক প্ৰগতিশীল পৰিৱৰ্তন সাধন হৈছে কলা শাখাৰ লগতে বিজ্ঞান শাখাৰ বিষয়বোৰ অন্তৰ্ভুক্ত কৰা হৈছে আৰু ইচ্ছুক ছাত্ৰ ছাত্ৰীসকলে এই কলা শাখা আৰু বিজ্ঞান শাখাৰ বিষয়বোৰত নামভৰ্তিৰ জৰিয়তে বিশেষভাৱে লাভৱান হ'ব বুলি মোৰ দৃঢ় বিশ্বাস আছে যিহেতু এই চেণ্টাৰৰ অৰ্থাৎ এছ চি চি চেণ্টাৰৰ যিটো আন্তঃগাঁথনি আৰু যিটো মূল্যায়ন পদ্ধতি দৃঢ়নিষ্ঠ ধন্যবাদ